নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে সুখবৰ। অসম পুলিচৰ চাকৰি যি ৬,৬৬২টা কনষ্টেবল পদৰ বাবে আপোনালোকে এপ্লাই কৰিছিলে আজি 2-3 বছৰ আগতে। ইয়াৰ এডমিট কাৰ্ড আকৌ পুনৰবাৰ আহিছে। আপোনালোকে নিশ্চয়কৈ এপ্লাই কৰিব পাৰিব। মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই যাম। আপোনালোকে এই ষ্টেপকেইটা ফ'ল' কৰি নিজৰ মোবাইলতে নিজৰ এডমিট কাৰ্ডখন আৰু লগতে বন্ধু বান্ধৱী সকলৰো এডমিট কাৰ্ড ডাউনলোড দিব পাৰিব। আৰু ভিডিঅ'টো যদি আপোনালোকৰ বাবে সহায়ক বুলি ভাবিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এতিয়া আগবাঢ়ো। স্ক্ৰল কৰি যাব আপোনালোকে। ইয়াতে আপোনালোকৰ নেম অফ দি পোষ্ট আছিলে কনষ্টেবল আনআৰ্ম ব্ৰাঞ্চ আৰু আৰ্ম ব্ৰাঞ্চৰ। নেম অফ অৰ্গেনাইজেশ্যন আছিলে আছাম পুলিচ। নাম্বাৰৰ পোষ্ট আছিলে ৬,৬৬২টা পোষ্ট। আপোনালোকে প্ৰথমে ইয়াতে ডেট অফ টেষ্ট ১ ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈ গৈছে বৰ্তমান। ইয়াতে হেল্পলাইন নাম্বাৰো দিছে আৰু ইয়াতে জিমেইল এটা দিছে। আপোনালোকৰ যদি কিবা প্ৰব্লেম হয় এইটো নাম্বাৰত ফোন কৰি অথবা জিমেইলত মেছেজ কৰিলে আপোনালোকৰ প্ৰব্লেমসমূহ ছ'ল্ভ হ'ব পাৰে। আপোনালোকে ইয়াতে গৈ থাকিব। মই আপোনালোকক মই ইয়াত দি দিম ডেছক্ৰিপশ্যনত লিংকটো, ইম্পৰ্টেণ্ট লিংকসমূহ আছাম পুলিচ এডমিট কাৰ্ডৰ কাৰণে, আৰু পেড আৰু PST নটিফিকেশ্যনৰ লিষ্টবোৰ দি দিম। কালিৰ পৰা বিশেষকৈ প্ৰথম ফেজৰ ৰানিং আৰম্ভ হৈ গৈছে আৰু নেক্সট পেজৰ কাৰণেও এডমিট কাৰ্ড ডাউনলোড দিব পাৰিব। ইয়াতে আপোনালোকে এডমিট কাৰ্ডৰ লিংকত ক্লিক কৰিব। মই ডেছক্ৰিপশ্যনত দিয়া থাকিব। তাতে আপোনালোকে ক্লিক কৰিলে এনেধৰণৰ পেজ এখন খোল খাব। সেইখনত আপোনালোকে প্ৰথমে ইয়াতে দিয়া আছে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল ফৰ ৰিকুৱাৰমেণ্ট অফ কনষ্টেবল ইন আছাম পুলিচৰ কাৰণে দিয়া আছে। ইয়াতে আপোনালোকে নিজৰ জিমেইল নহ'লে ফোন নাম্বাৰটো ইয়াত টাইপ কৰিব। ইয়াতে মোৰ টাইপ কৰা আছিলে। ইয়াতে লগ ইন কৰি দিব। লগ ইন কৰাৰ লগে লগে এইখন পেজ খোল খাব। এইখনত আপোনালোকে ডেট অফ বাৰ্থ দিব লাগিব। ডেট অফ বাৰ্থটো টাইপ কৰি দিব। ইয়াতে নিজৰ ডেট অফ বাৰ্থসমূহ টাইপ কৰি দিব আৰু ছাবমিট কৰি দিব। ইয়াতে আপোনালোকৰ কেলেণ্ডাৰত ক্লিক কৰিব লাগিছিলে। কেলেণ্ডাৰত ক্লিক কৰিব লাগিব। ৰ'ব, টাইপ কৰিলে নহ'ব, কেলেণ্ডাৰ মতে যাব লাগিব ন। ইয়াতে আপোনালোকে নিজৰ চনটো, ইয়াতে আপোনালোকৰ মন্থটো, ইয়াতে তাৰিখটো ইয়াত ক্লিক কৰি দিব। হৈ যাব। এতিয়া ছাবমিট কৰি দিয়ক। ছাবমিট কৰাৰ লগে লগে এইখন পেজ খোল খালে। ইয়াতে আপোনালোকৰ ডাউনলোড লিখা আছে। ইয়াতে এইটোত ডাউনলোড আছে। এতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব। ডাউনলোড কৰি দিব। আৰু ডাউনলোড কৰাৰ লগে লগে এনেকুৱা এখন আপোনালোকৰ মোবাইলৰ পেজ খুলি যাব। এইখন আপোনালোকে ষ্টেট পুলিচ ৰিকুৱাৰমেণ্ট বৰ্ডৰ এডমিট কাৰ্ড। এতিয়া আপোনালোকৰ ৰোল নাম্বাৰ দিয়া আছে, এপ্লিকেশ্যন নাম্বাৰ, নাম, ডেট অফ বাৰ্থ, কাষ্ট দিয়া আছে, সকলোবোৰ দিয়া আছে। আপোনালোকৰ ভেন্যু এড্ৰেছ দিয়া আছে পুলিচ ৰিজাৰ্ভ ফিল্ড বগৰীজেং গোলাঘাট। মোৰ গোলাঘাট হয়, সেইটো কাৰণে তাতে এড্ৰেছ দিয়া আছে। আপোনালোকৰ যোনসকলৰ নিজৰ এৰিয়া সেয়া চাই ল'ব। ইয়াতে ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে, সেইবোৰ আপোনালোকে চাই ল'ব। ধন্যবাদ। যদি আপোনালোকৰ বাবে সহায়ক বুলি ভাবিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।